যোগাৰখিনি তিনি বস্ত্ৰ যিহেতুকে লাগিব গাত গামোচা ধুতি চেলেং আৰু এইখিনি খুচুৰা পইচা লৈ লৈছোঁ যিহেতুকে ভকতক অকণমান বিলাম তাত প্ৰয়োজন হ'ব এইখিনিতে ভৰি ল'ম বতাহটো লৈ যাম এইখিনিয়ে আৰু মানুহজনেখিনি পিন্ধি ল'ব নতুন আজি হেনো নতুন কাপোৰ পিন্ধিব লাগিব সত্ৰ আহি পালোঁ এতিয়া মানে সত্ৰৰ যিখিনি কাম আছে কৰোঁ তাৰপিছত নামত বহি বাকীখিনি দেখাম আৰু আৰু আজি ভিডিঅ'টো মই এই সত্ৰৰ পৰাই আৰম্ভণি কৰিছোঁ আজি আমাৰ মানুহজনে শৰণ ল'ব ইয়াতে প্ৰতিটো দিনতেই নতুন কিবা এটা শিকাৰ প্ৰয়াস কৰোঁ আৰু যিমানখিনি সম্ভৱ সিমানখিনিয়েই মানে চেষ্টা কৰোঁ মানুহজনে শৰণ লৈছে আৰু শৰণ মানে হ'ল মানে শৰণ শব্দৰ অৰ্থ তালিব্য শ মানে শৰীৰ ল মানে ৰমন মধিনা ন মানে হ'ল আনন্দ আৰু শৰণ মানে হ'ল আশ্ৰয় আমি যে কেতিয়াবা কওঁ অমুকৰ জীয়েক বা আমি পৰিচয় সেইটোহে দিওঁ অমুকৰ ঘৈণীয়েক অমুকৰ মাক কিন্তু আমাৰ নিজস্ব একো নাই আমাৰ আমি যিটো সত্তাৰ পৰা জন্ম লৈছোঁ সেই সত্তাটোক প্ৰতি অৱগত কৰাটোৱেই হ'ল আমাৰ একমাত্ৰ উপায় এই শৰণ অৱশ্যে শৰণ সম্বন্ধে মই যিখিনি বুজিছোঁ সেইখিনিহে আপোনালোকৰ আগত অৱগত কৰিছোঁ ইমানো মোৰ জ্ঞান নাই যে মই আপোনালোকৰ আগত ইয়াৰ বাক্ষা দাঙি ধৰিম সহজ ভাষাত ক'বলৈ গ'লে গুৰুজনাৰ শ্ৰীচৰণত নিজকে সমস্তখিনি অৰ্পণ কৰা বাছ এইখিনিয়ে মানুহজন শৰণ পৰ্ব হৈ গ'ল তাৰপিছতে বৰ ধুনীয়াকৈ আমাক তেওঁলোকে নিমন্ত্ৰণ কৰি নিলে এঠাইলৈ ৰুম এটা লৈ তাত এতিয়া সৌভাগ্য হ'ল আমাৰ একাপ ধুনীয়া চাহ খোৱাৰ য'ত মানে শৰণ হোৱাৰ কাৰণেহে এইখিনি ভাগ্য পাইছোঁ যিকোনো কাম কৰাৰ আগমুহূৰ্তত আমি অহংকাৰ ভাৱটো এৰিব লাগে সেই কামটো লাগে সৰুৱে হওক বা ডাঙৰেই হওক দাসত্ব ভাৱ এটা লৈ আমি কৰ্ম কৰি যাব লাগে যিকোনো কথা কোৱাৰ আগমুহূৰ্তত কৃষ্ণক হৃদয়ত ৰাখি মুখ ভাবি চিন্তি ভালকৈ কথা ক'ব লাগে আৰু সেই কথাষাৰে যাতে আনৰ হৃদ হয় আনৰ ভাল হয় আনৰ প্ৰিয় হয় তেনেকুৱা কথাহে আমি ক'ব লাগে মুখেৰে কিয়নো আমি যদি সদায় কৃষ্ণ নাম মুখত ৰৈ থাকোঁ তেতিয়া আমাৰ কথাও সদায় অমৃতৰ নিচিনাই হয় এয়া অৱশ্যে মোৰহে ভাৱ দেই এনি টাইম যেতিয়া আমি কৃষ্ণ কৃষ্ণকে থাকোঁ তেতিয়া সঁচাকৈ সকলোফালেই বৰ ধুনীয়াকৈ কামবিলাক হৈ যায় আৰু এয়া বাপজনাই বৰ ধুনীয়াকৈ আমাৰ কিছুমান কথা কৈ আছে যিখিনি মানে আমাক বৰ প্ৰয়োজনীয় বৰ ধুনীয়াকৈ শুনি আছিলোঁ বাপজনৰ কথাখিনি আৰু বৰ ধুনীয়াকৈ শৰণৰ কামখিনি হৈ গ'ল শৰণ লোৱা হৈ গ'ল মানুহজনৰ এতিয়া আমাক ইয়াতে অকণমান মানে সময় বহিব দিছে যিহেতুকে দুপৰীয়া আহাৰখিনি হোৱা নাই বনোৱা আৰু ভকতখিনিও ঘৰলৈ গৈছে নাম প্ৰসংগ কৰি বহুত সোনকালেই হ'ল আমাৰ প্ৰসংগখিনিও আৰু মানে মুঠতে গোটেইখিনি কামেই ভালদৰে হৈ গ'ল আৰু এতিয়া বাছ ইয়াতে অকণমান সময় বহিম যিহেতুকে বাৰ বাজিবৰ কাৰণে বহুত টাইম আছে আৰু বাৰ বজাৰ পিছতহে ভকতখিনিক মানে ভাতটো দিব আৰু ভকতে খোৱাৰ পিছতহে বাকীসকলক উঠি মানে অন্ন ব্যৱস্থা যিহেতুকে কৰিছোঁ সকলোৱে খোৱাৰ পিছত আমিবোৰেও গ্ৰহণ কৰিম বাকী দেখুৱাই আছোঁ ৰ'বা আপোনালোকক যিমানখিনি পাৰোঁ আৰু ইয়াৰ যে পৰিৱেশটো ইমান ধুনীয়া এই সত্ৰখনৰ খুবেই ভাল লগা এইপিনে মানে আহি পোৱা নাছিলোঁ যদিওবা ঘৰৰ ওচৰৰে সত্ৰ হয় কিন্তু এইবিলাক জেগাত মানে সোমাই পোৱা নাছিলোঁ আজি ভাগ্য হ'ল মানুহজনৰ কাৰণে আৰু মানুহজন শৰণ হোৱাৰ বাবেহে আজি সত্ৰৰে ভিতৰবিলাক সোমাব পাৰিছোঁ যিকোনো শুভ কামত ভগৱানৰ আশীৰ্বাদ আৰু পাৰ্মিশ্যন লাগে আৰু সেয়াই আজি প্ৰভু ভগৱন্তৰ পৰা আমি আশীৰ্বাদ আৰু পাৰ্মিশ্যন দুয়োটাই পোৱাৰ বাবে শৰণখিনি সম্ভৱ কৰোঁ এইফালে গোটেই বনাই আছে ভাত কোমোৰাৰ হেৰি পকৰা কি হ'ব নানাতে কি হ'ব এইটো মানে নতুন আইটেম এটা আৰু জোখ গাখীৰ চাহ বিচাৰি দোকান আহি পালো আৰু ইয়াত বালিচাহ বালিচা বালিচাহ গোটেইখিনি ৰন্ধা বঢ়াও প্ৰায় হৈয়ে গ'ল আৰু এতিয়া ভকতখিনিও এজন এজনকৈ আহি আছে আৰু ময়ো অকণমান লাগি দিলোঁ কিয়নো ভকতৰ কামত অকণমান সহায় কৰিলে হেনো এয়া নিজৰ কাৰণেও ভাল দেহৰ কাৰণে সেয়া সেইকাৰণে নেমুকেইটাকে কাটি দিলোঁ এইফালে মানুহজনেও অকণমান বিলয় আছে যিহেতুকে আজি শৰণ হ'ল সকলোফালেই তেওঁ মানে বহুখিনিয়ে সুখী অকণমান লৰাচাড়া কৰি দিছে অকণমান আৰু এনে জাষ্ট মানুহখিনিৰ কাৰণে এয়া গোটেইখিনি আৰু তেওঁৰ লগ বন্ধু সকলোৱে মানে মানে নিজা নিজিকে গোটেইখিনিয়ে বৰ ধুনীয়াকৈ মানে সহায়খিনি কৰি দিলে এই শৰণ পৰ্বখিনিত আৰু ভিডিঅ'ৰ দ্বাৰাই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ যিসকলে আমাক ইমানখিনি ধুনীয়াকৈ শৰাই আগবঢ়ালে পেহী আৰু মা আহিছে বাৰু তেওঁলোকে খাই ল'লে আৰু আমি আছোঁ খাবৰ কাৰণে যিকোনো অনুষ্ঠান এটা যেতিয়া ঘৰত পতা হয় সেই অনুষ্ঠানটোত ঘৰৰ যদি প্ৰত্যেকজন সদস্যই মানে উপস্থিত থাকে তেতিয়া সেই অনুষ্ঠানখন সঁচাকৈয়ে বৰ ধুনীয়া হয় লগ বন্ধুবোৰো থাকে বাৰু সেইটো এটা বেলেগ মানে ভাল লগা কথা কিন্তু তাৰ বাদেও ঘৰৰ মানুহখিনি যেতিয়া আপোনাৰ ছাপৰ্টাৰ হৈ পেলাই কাষত থিয় দিয়ে নহয় তেতিয়া সঁচাকৈয়ে নিজকে বহুত সৌভাগ্যৱান বুলি ভাবোঁ আৰু গোটেইখিনি মানুহে ইমান ধুনীয়াকৈ লাগি ভাগি দি পেলাই শৰণ কাৰ্যটো সফল কৰি দিলে তাৰ বাবেও কৃষ্ণগোষাৰ ওচৰত লগতে গুৰুজনাৰ ওচৰত সেৱা জনালোঁ আৰু গুৰুজনাই যাতে সদায় এইদৰেই মানে কৃপা কৰি যায় এয়াই প্ৰভু ভগৱন্তৰ শ্ৰীচৰণক কৰিব লগা গোটেই মানে শৰণৰ হৈ গ'ল আৰু আজি ভাবিছো আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ লগ পাম আকৌ আন এটি নতুন ভিডিঅ'ত ভিডিঅ'টো চাই পেলাই যদি ভাল পাইছে তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু যদি চেনেলটো ছাবসক্ৰাইব কৰা নাইব কৰি দিব পেজটো যদি ফ'ল' কৰা নাই ফল' কৰি দিব লগ পাম দেই নেক্সট ভিডিঅ' এটাত